नमस्कार दिन्द्र शुरोनाम सहित स्टुडियो प्रभा महत राज्य विजेपिर कार्यालय मुख बंध हल हुजाई विधायक शिलादित्य देवर कांधत मुना लवा नेतार एट धमकते शांत हल विधायकगढ़ मुख बंध कर अहबते उलटिल बहुबल्की विधायक शिलादित्य देव एट धमक शांत हल शिलादित्य कि धमक दिले मुना लवा नेतार निसंग शिलादित्यर कि हब निजर गुरुत्व बढ़ाबलै हुजाई बहुबंकी विधायक शिलादित्य देवे मुना लवा नेतार प्रसंगरे लम्फ जम्फ करि बिजेपित धुमुहार सृष्टि करिसिल करोना सन्त्रासर मजतो उत्तप्त करि राखिसिल राज्यर राजनीति इयार मजते शनिबारे बाघर सन्मुखत परिल शिलादित्य देव बाघ फणीन्द्रनाथ शर्मा ভিজা মেকুৰী হৈ পৰিল শিলাদিত্য দেৱ লগত কেমেৰালৈ বিজেপিৰ কাৰ্যালয়লৈ যোৱা শিলাদিত্য দেৱক প্ৰচণ্ড ধমক ফণী শৰ্মাৰ কেমেৰা ফবিয়াত ভোগা শিলাদিত্য দেৱক ধমকি দি সভাপতি ৰঞ্জিত দাসক কোনো কথা কবলৈ সুবিধা নিদি বিজেপি কাৰ্যালয়ৰ পৰা উপসভাপতি ডক্টৰ প্ৰদীপ ঠাকুৰীয়াৰ সৈতে খঙৰ ধমকত ওলাই গল ফণী শৰ্মা এবাৰ পাল পৰিল সভাপতি ৰঞ্জিত দাসৰ ৰঞ্জিত দাসৰো ধমক বিধায়ক শিলাদিত্য কেমেৰা দেখিলেই মুখ নেমেলিব দলৰ কথা দলৰ মজিয়াত কব দলীয় নেতৃত্বৰ বিৰুদ্ধে বিষুদ্গাৰ কৰিবলৈ গৈ মুখ ঠেকেচা খাই বিজেপি কাৰ্যালয়ৰ পৰা ওলাই আহিয়েই সুৰ সলনি শিলাদিত্য দেৱৰ দলীয় নিৰ্দেশনা মানি চলাৰ অংগীকাৰ এজ এ ডিচিপ্লিন চলজাৰ অফ দি পাৰ্টি তেওঁ আমাৰ মুৰব্বী দলৰ তেওঁ আমাৰ সভাপতি আমাৰ সভাপতি যিটো কব সেইটো মই সদায় মানি আহিছোঁ বা মানি গৈ থাকিম আৰু মই কৈছোঁ যে মোৰ ব্যক্তিগত একো নাই মানে ব্যক্তিগত কোনো আক্ৰোশ নাই কাৰোবাৰ প্ৰতি কিন্তু দলীয় কিছুমান ডিছক্ৰিপেন্সি হোৱাৰ কাৰণে মোৰ এটা মনত লাগিছিলে সেইখিনি যদি বেলেঞ্চ কৰি ৰাখিব পৰা যায় তেতিয়াহ'লে আৰু সহজ হ'ব আৰু নেচাৰেলি দলো আৰু মজবুত হ'ব ধমক খাই শিলাদিত্য ভিজা মেকুৰী হ'ল ঠিকেই কিন্তু ইমানতে শেষ হ'বনে এই সংঘাত আগন্তুক নিৰ্বাচনত হোজাৰ টিকটৰ ক্ষেত্ৰত মুনা লোৱা নেতাই কি ভূমিকা লয় তাৰ ওপৰতো নিৰ্ভৰ কৰিব শিলাদিত্যৰ ৰাজনৈতিক ভৱিষ্যত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তিনিচুকীয়া পৌরসভাৰ নির্লজ্জ কাণ্ড নিউজ 18ৰ বাতৰিৰ পাছতে ঘটনা গাপ দিয়াৰ চেষ্টা পৌরসভাৰ বিষয়ববীয়াৰ উভতাই দিলে মৃততে সৎকাৰৰ বাবে লোৱা 7000 টকা পৌরসভাৰ নিকৃষ্ট কাণ্ডৰ পাছতো নিৰ্বিকাৰ তিনিচুকীয়া জিলা প্ৰশাসন নিকৃষ্ট অমানসিক বর্বর মহামারীর মাজতো মৃতদেহক লৈ দৰদাম মৃতদেহৰ সৎকাৰৰ বাবে মৃতকৰ পৰিয়ালক ধন দাবী তিনিচুকীয়াৰ পৌরসভাৰ নিৰ্লজ্জ কাণ্ড নিউজ 18ে ফাদিল কৰাৰ পিছতে চৰকাৰী দালালে উভতাই দিলে ডকা হকা দি লোৱা 7000 টকা তিনিচুকীয়া পৌরসভাৰ এই ঘৃণনীয় কাণ্ডত উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰীও জড়িত অভিযোগ ৰহস্যজনকভাৱে এতিয়াও নিৰ্বিকাৰ তিনিচুকীয়াৰ প্ৰশাসন মোটা অংকৰ চৰকাৰী দৰমহালৈ মৃতদেহৰ সৎকাৰৰ বাবে নিৰ্লজ্জভাৱে দালালি কৰা এইজন তিনিচুকীয়া পৌরসভাৰ কনিষ্ঠ অভিযন্তা নবজ্যোতি দাস শুনক কিদৰে মৃত লোকজনৰ অসহায় পৰিয়ালক কনিষ্ঠ অভিযন্তা নবজ্যোতি দাসে কৰিছিল ধন দাবী কেৱল ধন দাবীয়েই নহয় দাবী কৰা ধন নিদিলে ঘৰৰ সন্মুখত মৃতদেহ পেলাই থৈ অহাৰো ভাবুকি দিছিল অভিযন্তাজনে পইচাটো মই কৈছিলো ডাইৰেক্টলি মানুহ এনেকুৱা আছে কৰিব তাক ডাইৰেক্টলি তেওঁক পইচা দিব আপোনালোকে কিবা এটা কৰি দিয়ক না স্যার প্লিজ আমি কি কৰিম মানে আমি বুজিয়ে পোৱা নাই আমাৰ ঘৰত ল'ৰা মানুহে নাই আমি যে কৰিব নোৱাৰিছো দেই মই আপোনালোকে যি কৰিব কৰো আমি কৰিব নোৱাৰিম দেই হ্যাঁ আপোনাক মাতি দিম আমি ধৰি লৈ যাব ঘৰ পৰা এইদৰে ভাবুকি দি দুৰ্ভগীয়া পৰিয়ালটোৰ পৰা পৌৰসভাই লৈছিল 7000 টকা কিন্তু বাতৰি সম্প্ৰচাৰৰ পিছতে পৌৰসভাই পৰিয়ালটোক উভতাই দিলে ধনৰাশি অৱশ্যে জানিব পৰা মতে
5000 টকা উভতাই লৈ সৎকাৰৰ বাবে খৰি কিনিবলৈ মৃত লোকজনৰ পৰিয়ালে ছয়ছাই দিলে 2000 টকা কিন্তু মৃতদেহৰ এই দালালিত কেৱল এজন কনিষ্ঠ অভিযন্তাই নহয় জড়িত আছে উপায়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী নীতু হৈকিয়াও নিজ মুখে এই কথা স্বীকাৰ কৰিলে কনিষ্ঠ অভিযন্তা নবজ্যোতি দাসে 15 বিচৰাটো মানে যোনে প্ৰফেচনেল যিকেইজন মানুহ আছে নীতু বুলি এজন ল'ৰা আছে ডিচি আছে তাক খৰি মানে দিয়া হয় কিন্তু ইমানৰ পাছতো তিনিচুকীয়াৰ উপায়ুক্তই তাৎক্ষণিক কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই কিয় প্ৰশ্ন হয় কৰোণা মৃতদেহৰ চিণ্ডিকেটত আছে নেকি জিলা প্ৰশাসনৰ সহযোগ কাৰণ শুনক এইজন কনিষ্ঠ অভিযন্তাৰ মন্তব্য করোনাত মৃত্যু হওয়া লোকর সৎকারের বাবে সরকারে হেনু দিয়া নাই এটা টকাও করোনাত মৃত্যু হওয়া লোকর সৎকারের বাবে উপায়ুক্ত কার্যালয়ের পরা পৌরসভায় লাভ করা নাই কোনো নির্দেশনা সরকারের ফল আপনার একো নির্দেশ দিয়া নাই নির্দেশ দিয়া হয়েছে না তেনেকা বডি আহিলে দাহ সংস্কার করবলে একো নির্দেশ নাই আপনার নিজ বিভাগ করে নিজ বিভাগ মানে আমি হেল্প করে দিছো আজি যি আছে গাড়ি এখন পঠাইছো তেল ভরাই পঠাইছো যি হেল্প করে দিছো কোনো এনেক পয়সা আমি লওয়া নয় মানে সরকারের ফল একো নোটিফিকেশন আপনার পাওয়া নাই যদি এআই সত্য তেন্তে ইয়ার বাবে জগরিয়া কোন এই অমানসিক ঘটনার উচিত তদন্ত করিবনে রাজ্য সরকারে তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট করোনার সমান্তরালক রাজ্যত অব্যাহত জাপানিজ এনকেফেলাইটিসর সংহার দরঙ্গত জাপানিজ এনকেফেলাইটিসে প্রাণ ললে দুজনের রাজ্য 77 জনলে বৃদ্ধি পালে জাপানিজ এনকেফেলাইটিসত আক্রান্ত হয়ে মৃত্যু হওয়া লোকর সংখ্যা দরঙ্গত জাপানিজ এনসেফেলাইটিসর সংহার উপযুক্ত চিকিৎসা অবিহনে দুজনের মৃত্যু আতঙ্কিত দরংবাসী জাপানিজ এনসেফেলাইটিসত দরং জেলার মৃত্যু হয়েছে দুজনের এতিয়াও চিকিৎসাধীন 8 জনকৈ লোক এফালে যদি করোনা মহামারী আনফালে জাপানিজ এনসেফেলাইটিস রোগে ভয়াবহ রূপ লৈছে রাজ্যখনত দরং জেলাত 10 জনকৈ লোক জাপানিজ এনসেফেলাইটিস আর জাপানিজ এনসেফেলাইটিস সদৃশ রোগত আক্রান্ত হয়েছে ইয়াৰে দুজনের মৃত্যু হয়েছে দরং জেলাত মৃত্যু হওয়া লোক দুজন ক্রমে সিপাঝার গোলাপুর মহেন্দ্র কলিতা আর দরঙর বরগাঁওর জোনাকি ডেকা বর্তমানও চিকিৎসাধীন হয়ে আছে 8 জন লোক আমার 4খন ব্লক পিএইচসির পাথরিঘাট ব্লক পিএইচসির আমার 5টা কেস ডিটেক্টেড হয়েছে বর্তমানলৈ সিপাঝার ব্লক পিএইচসির 2টা কেস ডিটেক্টেড হয়েছে তার একটা এক্সপায়ার্ড হয়েছে মহেন্দ্র কলিতা 89 ইয়ার্স ওল্ড জলজলি ব্লক পিএইচসির আমার 2টা কেস ডিটেক্ট হয়েছে তার একটা কেস আমার এক্সপায়ার্ড হয়েছে জোনাকি ডেকা 65 ইয়ার্স ওল্ড আর খারুপেটিয়া ব্লক পিএইচসি যেইর কারণে আমি কিছু অ্যাকশন লইছো ফগিং অপারেশনব করে আসো ভালনারেবল এরিয়া যব আছে আর যব পজিটিভ এরিয়া আছে তাতে আমি ফগিং অপারেশনব চলাইছো জাপানিজ এনসেফেলাইটিসত আক্রান্ত হওয়া অঞ্চলসমূহত দরং জেলা স্বাস্থ্য বিভাগে ফগিংর ব্যবস্থা করবলৈ দাবি জনাইছে রাইজে অন্যথা জেলাখনত ভয়াবহ পরিবেশের সৃষ্টি করব পারে জাপানিজ এনসেফেলাইটিসে মঙ্গলীয় পৰা নবজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম পুলিচ ফুটবল দলৰ 11 জন কৰোণাত আক্ৰান্ত আক্ৰান্তসকলৰ উপযুক্ত চিকিৎসাৰ ব্যৱস্থা ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে 1000ৰ অধিক আৰক্ষী পুনৰবাৰ জনাব বিচাৰিছোঁ আমি জনাইছোঁ কিদৰে সন্মুখৰ পৰা থাকি কৰোণাৰ যুঁজত অৱতীৰ্ণ হোৱা অসম আৰক্ষীৰ বিষয়া কৰ্মচাৰীসকল কৰোণাত আক্ৰান্ত হৈছে শেহতীয়াকৈ অসম পুলিচ ফুটবল দলৰ 11 জন কৰোণাত আক্ৰান্ত হৈছে আক্ৰান্তসকলৰ উপযুক্ত চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যে কৰোণাত আক্ৰান্ত হৈছে 1000ৰো অধিক আৰক্ষী আমি জনাইছোঁ অসম পুলিচ দলৰ 11গৰাকী খেলুৱৈ কৰোণাত আক্ৰান্ত হৈছে আৰু ইয়াকে অসম পুলিচ ফুটবল দলৰ মাজত এতিয়া আতংক আৰু শেহতীয়াকৈ আক্ৰান্ত হোৱা এই কেইগৰাকী লোকক লৈ এতিয়ালৈকে 1000ৰ অধিক আৰক্ষীৰ কৰ্মৰত লোক যিহেতু আক্ৰান্ত হৈছে কৰোণাত আৰু এই বিষয়টোক লৈ যিহেতু চিন্তাৰ সৃষ্টি হৈছে চিন্তাৰ উদ্বেগ ঘটিছে কাৰণ সন্মুখৰ পৰা থাকি কৰোণাৰ যুঁজত অৱতীৰ্ণ হোৱা আৰক্ষীৰ লোকসকল আক্ৰান্ত হোৱাৰ পাছত স্বাভাৱিকতে এতিয়া চিন্তিত হৈছে শেহতীয়াকৈ অসম পুলিচ ফুটবল দলৰ 11জন কৰোণাত আক্ৰান্ত হৈছে তেওঁলোকৰ উপযুক্ত চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে
নতুন কমিটিৰ তালিকালৈ দিল্লীৰ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস কোন হ'ব বিজেপিৰ পৰৱৰ্তী সাধাৰণ সম্পাদক বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই অনুমোদন জনোৱাৰ পাছতে ঘোষণা কৰিব তালিকা ৰঞ্জিত কুমাৰ দাস দ্বিতীয়বাৰৰ বাবে সভাপতি নিৰ্বাচন হোৱাৰ পাছত গঠন হোৱা নাছিল নতুন কমিটি তালিকাত অন্তৰ্ভুক্ত হৈছে কেইবাখনো নতুন মুখ কমিটিৰ পৰা বাদ পৰিব কেইবাগৰাকীও পুৰণি নেতা করোনার হটস্পটত পরিণত রাজ্যর এখনের পাছত আনখন কারাগার শেহতীয় বরপেটা জেলা কারাগারের 14গৰাকী কয়েদীর শরীর ধরা পড়ছে করোনার অবস্থিতি গণসংক্রমণের আশঙ্কাত করোনা আক্রান্তর জেলের ভিতরতে বিশেষ ব্যবস্থা গড়ি তুলিছে কর্তৃপক্ষ করোনার হটবেডত পরিণত বরপেটা কারাগার 14গৰাকী কোভিড পজিটিভ কারাগারের ভিতরতে চিকিৎসা মহামারী করোনার এতিয়া অন্যতম লক্ষ্য কারাগার সমূহ গুয়াহাটি নগাঁও যোরহাটের পিছত করোনার হটবেডত পরিণত হয়েছে বরপেটার কারাগার শেহতীয় 14জন অপরাধী কোভিড পজিটিভ হওয়ার পিছতেই লাগিছে হাহাকার এন্টিজেন পরীক্ষাত শুকুরবারে 3 আর শনিবারে 11গৰাকী দেহ ধরা পড়েছে করোনার অবস্থিতি বরপেটা জেলা কারাগারত ইতিমধ্যে 14গৰাকী রোগ 14গৰাকীকৈ কোভিড পজিটিভ ওলাইছে যা কারাবন্দী আছিল কারাবন্দী 14গৰাকীকৈ কোভিড পজিটিভ ওলাইছে ইয়াৰে শুকুরবারে ওলাইছে 3গৰাকী কোভিড পজিটিভ আর 11গৰাকী কোভিড পজিটিভ ওলাইছে শনিবারে ইতিমধ্যে কারাগারখন স্থাপন করা হয়েছে আইসোলেশন ওয়ার্ড চিকিৎসা করব পাৰিব 44জনকৈ কারাবন্দী ইতিমধ্যে এজন বয়সস্থ কারাবন্দীক চিকিৎসা প্রদান করা হয়েছে মেডিকেল কলেজত অকল কারাগারতেই নহয় বরপেটা জেলাত বিগত কিছুদিনত করোনা আক্রান্তর সংখ্যা বৃদ্ধি পাওয়া আতঙ্কিত হয়ে পড়েছে জেলাখনের বাসিন্দাসকল বরপেটার পর নিরঞ্জন দাসের রিপোর্ট নিউজ 18 নর্থ ইস্ট 32,063 জনলৈ বৃদ্ধি ভাৰতত কৰোনাত মৃত লোকৰ সংখ্যা বিগত 24 ঘণ্টাত মৃত্যু 705 জন লোকৰ নতুনকৈ কৰোনাত আক্ৰান্ত 48,661 জন 138,552 জনলৈ বৃদ্ধি মুঠ আক্ৰান্ত মহাৰাষ্ট্ৰত সৰ্বাধিক 13,389 জনৰ মৃত্যু আক্ৰান্ত আন 3,64,368 জন জনাব বিচাৰিছো 32,063 জনলৈ বৃদ্ধি ভাৰতত কৰোনাত মৃত লোকৰ সংখ্যা বিগত 24 ঘণ্টাত মৃত্যু ঘটিছে 705 জনৰ নতুনকৈ আক্ৰান্ত হৈছে 48,661 জন 138,552 জনলৈ বৃদ্ধি মুঠ আক্ৰান্ত মহাৰাষ্ট্ৰত সৰ্বাধিক 13,389 জনৰ মৃত্যু আক্ৰান্ত আন 3,64,368 জন অসমত আৰু 2জন করোনা আক্রান্তর মৃত্যু মৃত্যু তিনিচুকীয়ার বৈশাখী রয়ের মৃত্যু কাকুয়ালিলয় ডিব্রুগড়ের বীরেন্দ্র শাহে মৃত দুইগৰাকী চিকিৎসাধীন হয়ে আছিল এমচিএইচত 79 জনলৈ বৃদ্ধি পাইছে রাজ্যত করোনাত মৃত্যু হওয়া লোকর সংখ্যা পুনর্বার জানাব বিচাৰিছো রাজ্যত পুনৰ শেহতীয়াকৈ 2জন লোকে করোনাত আক্রান্ত হৈ মৃত্যু কাকুয়ালি লৈছে তিনিচুকীয়ার বৈশাখী রয় মৃত্যু কাকুয়ালি লৈছে ডিব্রুগড়ের বীরেন্দ্র শাহে মৃত দুইগৰাকী চিকিৎসাধীন হৈ আছিল এমচিএইচত আর এই দুইগৰাকী মৃত্যুক লৈ এতিয়ালৈকে অসমত করোনাত আক্রান্ত হোৱা লোকৰ সংখ্যা হৈছে আক্রান্ত হৈ মৃত্যু কাকুৱালি লোৱা লোকৰ সংখ্যা হৈছে 79 জন সর্বথা অসম নাগালেণ্ড সীমান্তত নগাৰ সন্ত্ৰাস মাত্র 2টা নগা দুর্বৃত্তই নাকত ধৰি চাকত ঘূৰাইছে সেনপুৰৰ 43টা পৰিয়ালক ভোটৰ ওপৰত দান অপৰাধী নগা দুর্বৃত্তৰ পক্ষ লোৱাৰ অভিযোগ সীমান্তৰ পহৰাত নিয়োজিত চিআরপিএফৰ বিৰুদ্ধে নগাৰ বাবে 3 বছৰে চন পৰি ৰৈছে 8 বিঘা কৃষিভূমি নগাই খেতি কৰিবলৈ দিয়া নাই অসমৰ 43টা পৰিয়ালক নগাৰ পক্ষত চিআরপিএফ কানহাৰ নাই বিধায়িকা রোজলিনা তিৰ্কী চকুৰ পানীৰে বাট নেদেখা হৈছে সৰুপথাৰৰ অসম নাগালেণ্ড সীমান্তৰ 43টা পৰিয়ালে
পাই আছে নিচিনা লাগিছে লক্ষণে ভোকে কথাবলগীয়া হৈছে তিনি বছৰে খেতি কৰিব নোৱাৰা পৰিয়াল কেইটাই আনকি হেন্দুৰ এচিকুত কিনাৰো সামৰ্থ্য নোহোৱা হৈছে দুৰ্ভোগীয়া মহিলাসকলৰ যাই কিনা কিবা কিবি কৈ দিয়ে আমি খেতিত নামিলে আৰু পুলিচ আহিব আৰু নকৰ হেন তেন কব এইটো দুইটা নাগাই 2014 চনত এইখন পথাৰক লৈ স্থানীয় লোকৰ সৈতে ভয়ংকৰ সংঘাতত লিপ্ত হৈছিল নগা দুৰ্বৃত্ত দুৰ্বৃত্তৰ আক্ৰমণত নিহত হৈছিল কেইবাজনো অসমীয়া সেই সময়ত কেন্দ্ৰীয় মন্ত্ৰী হৈ থকা সৰ্বানন্দ সোণোৱালৰ হস্তক্ষেপত হাম কাটিছিল উত্তেজনাৰ অসম নাগালেণ্ড সীমান্তৰ চেইনপুৰ গাঁৱৰ এই পথাৰত খেতি কৰিবলৈ সক্ষম হৈছিল এওঁলোক কিন্তু 2017 চনৰ পৰা পুনৰ আৰম্ভ হ'ল নগাৰ উপদ্ৰৱ এজাক নহয় নাগালেণ্ডৰ মাথো দুজন লোকে নাকত ধৰি চাকত ঘূৰাইছে চেইনপুৰ গাঁৱৰ 43টা পৰিয়ালক আনকি সীমান্তত নিয়োজিত CRPFও নগাৰ পক্ষলৈ খেতি কৰাত বাধা দিয়াৰ অভিযোগ স্থানীয় লোকৰ সকলো দেখি শুনিও চকু মুদাৰ কুলিৰ ভাও ধৰাৰ অভিযোগ সৰুপথাৰৰ স্থানীয় বিধায়িকা ৰজলিনা তিৰ্কিৰ বিৰুদ্ধে এমএলএ বাইদেউ সি নিজে জানিব লাগে আমাৰে জাতিৰ মানুহ হয় সিটো আমাৰ হেৰিয়ৰ হয় তো সিটো অলপমান চাব লাগে যে কেনেকুৱা হৈছে কি হোৱা নাই ইও একো নাই অসমতে অসমীয়াৰ এই দুৰৱস্থা দেখাৰ পাছত প্ৰশ্ন হয় কোনে নিৰাপত্তা দিব চেইনপুৰৰ 43টা পৰিয়ালক তিনি বছৰে এচেও হাল বাব নোৱাৰা পৰিয়াল কেইটাক কোনে দিব ভোকৰ ভাত সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম নিউজ 18 অসম নৰ্থ ইষ্ট আৰু দিনটোৰ শিৰোনাম অব্যাহত থাকিব এটা বিৰতিৰ পাছত উভতাইছো বিৰতিৰ পাছত কাজিৰঙা আৰু ওৰাঙৰ দৰে এতিয়া পানীৰ তলত পবিতৰা চৌদিশে কেৱল পানী আৰু পানী তীব্ৰ খাদ্য সংকটত ভুগিছে বন্যপ্ৰাণী খাদ্য বিচাৰি বন বিষয়াই চৰকাৰী আৱাস পালেহি অসম গৌৰৱ এশিঙীয়া কৰ প্লাবিত পবিতৰা কৃষহাৰা বন্যপ্ৰাণী অভয়াৰণ্যত খাদ্যৰ সংকট কালান্তক বানৰ কবলত পবিতৰা অভয়াৰণ্য চাৰিওফালে পানী আৰু পানী এনে অৱস্থাত খাদ্য সংকট হৈছে অভয়াৰণ্যখনত খাদ্য বিচাৰি হাহাকাৰ বন্যপ্ৰাণীকুলৰ এয়া চাওক পবিতৰাৰ কেতিয়াও নেদেখা দৃশ্য খাদ্য বিচাৰি বন কাৰ্যালয় চহৰলৈ উঠি আহিছে গড় ভালদৰে চাওক এই দৃশ্য পবিতৰা ৰেঞ্জাৰ মুকুল তামুলীয়ে যোগান ধৰিছে খাদ্য হঠাৎ দেখা পাওঁ মোৰ গেটৰ সন্মুখত কোৱাটাৰৰ গেটৰ সন্মুখত এহাল মাছ পোৱালি গড়ে মোৰ লনত থকা ঘাঁহবোৰ খাই আছে খাদ্যৰ অভাৱত কিছু জন্তু বাহিৰলৈ ওলাই আহিছে আৰু পবিতৰা গড় এনেও বাহিৰলৈ ওলাই যায় সেইটো এটা তেওঁলোকৰ এটা নেচাৰে আছিলে গতিকে ইয়াতে এইবাৰ আমাৰ পবিতৰাৰ ৰেঞ্জ অফিচ কেম্পাছ অফিচ কেম্পাছত কেতিয়াও গড় সোমোৱা নাই আজিলৈকে শুনাত আমি জানিব পৰা নাছিলোঁ পবিতৰাৰ এই দৃশ্যই ব্যাপক চৰ্চা লাভ কৰিছে ছ'চিয়েল মিডিয়াতো খাদ্যৰ সন্ধানত গড়ৰ মৰ্নিং ৱাকে দৃষ্টি আকৰ্ষণ কৰিছে বহুতৰে খাদ্য সংকট জোৰা মাৰিবলৈ ব্যৱস্থা লৈছে পবিতৰা কৰ্তৃপক্ষই এয়া চাওক কেনেদৰে অনা হৈছে ঘাঁহ গোটেই জীৱ জন্তুৰ খাদ্যৰ কিছু অভাৱ হৈছে সেই কিছু জন্তু বাহিৰলৈ ওলাই গৈছে এতিয়াও চাৰি পাঁচটা গড় মানুহৰ গাড়ী বাৰীৰ ভিতৰত সোমাই আছে আৰু সেই ক্ষেত্ৰত ৰাইজেও আগবাঢ়ি আহিছে তেওঁলোকৰ সুৰক্ষাৰ কাৰণে তেওঁলোকে আমিও সুৰক্ষাত আমিও গছৰ ডালি কিছুমান কাটি জীৱ জন্তুখিনিক আগবঢ়াই দিছোঁ তেওঁলোকে সেই গছৰ ডালি পাতবোৰ তেওঁলোকে গ্ৰহণ কৰিছে খাই আছে বাৰ বিধস্ত পবিতৰাৰ এতিয়া এয়াই অৱস্থা বিলাই বিপত্তি সীমা নোহোৱা হৈছে জীৱকুলৰ তাৰ মাজতেই জীৱ জন্তুক সকাহ দিয়াৰ চেষ্টা কৰ্তৃপক্ষৰ
নিলয় ভরাসাজ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। বিশ্বনাথৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত কৰোণা আতংক। কাৰ্যালয়টোৰ এগৰাকী এএনএম নাৰ্ছ কোভিড 19 আক্ৰান্ত। আক্ৰান্ত নাৰ্ছগৰাকীৰ নাম বিজুমণি ডেকা। প্ৰতিষেধক বিতৰণৰ দায়িত্বত আছিল বিজুমণি ডেকা। বিশ্বনাথ চাৰিআলিৰ কোভিড হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিজুমণি ডেকাক। বিজুমণি ডেকা আক্ৰান্ত হোৱাৰ পাছতে এতিয়া হাহাকাৰ লাগিছে স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত। পুনৰবাৰ জনাব বিচাৰিছো, বিশ্বনাথৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত কৰোণা আতংক। কাৰ্যালয়টো এগৰাকী এএনএম নাৰ্ছ কোভিড 19 আক্ৰান্ত। আক্ৰান্ত নাৰ্ছগৰাকীৰ নাম বিজুমণি ডেকা। প্ৰতিষেধক বিতৰণৰ দায়িত্বত আছিল বিজুমণি। বিশ্বনাথ চাৰিআলিৰ কোভিড হস্পিটেলত ভৰ্তি কৰোৱা হৈছে বিজুমণি ডেকাক। বিজুমণি ডেকা আক্ৰান্ত হোৱাৰ পাছতে হাহাকাৰ স্বাস্থ্য সঞ্চালকালয় কাৰ্যালয়। দক্ষিণ কামৰূপৰ সুন্তলিত এক লোমহৰ্ষক হত্যাকাণ্ড। ডেগাৰেৰে হানি খুচি শামসুল হক নামৰ এজনক হত্যা। সুন্তলিৰ টাংগনবাৰী গাঁৱত বৰ্বৰ হত্যাকাণ্ড। চুৰহাপালি নামৰ লোকজনৰ ফৈদে এই কাণ্ড সংঘটিত কৰিছে। ঘটনাস্থলীত সুন্তলি আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আৰক্ষী আটক কৰিছে পুৰুষ মহিলাসহ পাঁচজনক। আটকাধীন ৰবিউল হুছেইন, আজিজুল হক, নবীৰম নেচা, নুৰজাহান বেগম, চাইৰম নেচা। পলাতক হৈ আছে অভিযুক্ত সিৰাজুল হক। এবাৰ কৰোণাৰ আতংক সত্ৰত গুৰুজনাৰ স্মৃতি বিজড়িত বটদেৱাৰ ঐতিহাসিক কুজি সত্ৰত গণসংক্ৰমণ। বাৰজনকৈ লোকৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ, যাৰ ফলস্বৰূপে আতংকিত হৈ পৰিছে সত্ৰবাসী। ঐতিহাসিক কুজি সত্ৰৰ প্ৰশান্ত হাজৰিকা নামৰ এজন যুৱকৰ দেহত 21 জুলাইত ধৰা পৰিছিল কোভিড 19। তাৰ পিছতেই মৰিগাঁও জিলা স্বাস্থ্য বিভাগে তৎপৰতাৰে যুৱকজনৰ সংস্পৰ্শলৈ অহা পৰিয়ালৰ লোকৰ পৰা চোৱা সংগ্ৰহ কৰিছিল। শনিবাৰে 12 জনকৈ লোকৰ দেহত ধৰা পৰে কোভিড 19 পজিটিভ, যাৰ ফলস্বৰূপে সত্ৰবাসী আতংকিত হৈ পৰিছে। ইতিমধ্যে সত্ৰৰ পৰিচালনা সমিতিয়ে তীৰ্থযাত্ৰীৰ আগমনৰ ক্ষেত্ৰত বাধা প্ৰদান কৰাৰ লগতে সামান্যতম ভকত বৈষ্ণৱে সত্ৰৰ নিত্য নৈমিত্তিক নাম প্ৰসংগ চলাই যাব বুলি জানিবলৈ দিয়ে। হোৱাৰ কাৰণ নাই, এটা কথা কেৱল সাৱধানতা অৱলম্বন কৰিব লাগে। সাৱধানেই মৰণ নাই বুলি এটা কথা আছে, আৰু মানে ৰোগ হোৱাতকৈ ৰোগক প্ৰতিৰোধটো আগতীয়াকৈ কৰাটো সকলোতকৈ গুৰুত্বপূৰ্ণ কথা। গতিকে হোৱাটো হৈছেই, আমি বাকী যিসকল আছোঁ সেইসকলে অতি সাৱধানতাৰে ইয়াক মোকাবিলা কৰিবলৈ যত্ন কৰিব লাগিব। যিটো স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনা আছে, মাস্ক, চেনিটাইজ, হাত ধোৱা বা দুগজ দূৰত্ব মানি চলাটো, এইখিনি মানি চলিব লাগিব। সকলোৱে এতিয়া ঘৰতে সোমাই থাকক, বাহিৰলৈ ওলাই যাব নালাগে, যাতে আমাৰ ইয়াত আৰু ইয়াৰ বৃদ্ধি হ'ব নোৱাৰে। তাৰ কাৰণে আমি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। উপায়ুক্ত মহোদয়ৰ লগত মই সততে যোগাযোগ কৰি আছিলোঁ আৰু তেখেত আহি উপস্থিত হৈছে, আমি তেখেতক ধন্যবাদ দিছোঁ। বাকী চক্ৰ বিষয়াকে আৰম্ভ কৰি সকলো ইয়াত উপস্থিত হৈছেহি। আমি আশা কৰিম আগন্তুক দিনত আমাৰ এই সমস্যাটো সমাধান হ'ব। বলপূৰ্বকভাৱে কৈদীক নিচাসক্ত কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত কাৰাধ্যক্ষই ৰঙাঘৰ ভাত খোৱাৰ আনদিনৰ পাছত ধেমাজি জিলা কাৰাগাৰত সংঘটিত হৈছে আন এক ভয়ংকৰ ঘটনা। এবাৰ কাৰাগাৰৰ ভিতৰত গাঞ্জাৰ বেহা চলোৱা কৈদীয়ে ঘুচিয়ে আহত কৰিলে নিৰাপত্তাৰক্ষীক। চিনেমাত দেখাতকৈও ভয়ংকৰ ঘটনা, জেলৰ ভিতৰতে কৈদীয়ে ঘুচিয়ালে আৰক্ষীক, মাৰধৰ কৰি ছিঙি নিলে আৰক্ষীৰ বেজ, মাস্ক ফালি আৰক্ষীক ফাইটাৰ ভাবুকি। উত্তৰ প্ৰদেশ বা বিহাৰত নহয়, খোদ অসমৰ এখন জিলাতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। গোচৰত অভিযুক্ত হৈ খোদ জেইলাৰে জেলৰ ভাত খোৱা ধেমাজি জিলা কাৰাগাৰৰ ঘটনা ইয়াত। শনিবাৰ নিশা জেলৰ ভিতৰতে তিনি কৈদীয়ে মাৰধৰ কৰি প্ৰাণে মৰাৰ ভাবুকি দিলে কৰ্তব্যৰত নিৰাপত্তাৰক্ষী অনুপ কুমাৰ মালাকাৰক। বিজয় হাজৰিকা হয়, সেই বিজয় হাজৰিকাই মোক মানে উভতি ধৰিলে, তই কোন, মানে এনেকুৱা ধৰণৰ, তই কোন ভাং ধৰিবলৈ, মানে এনেকুৱা ধৰণৰ এটা সংক্ৰান্তত আহি মোক খুব 200 মিটাৰ দূৰৰ পৰা আহি মোক জাষ্ট ঘোচা এটা মাৰি দিলে। এজনে আহি ঘোচা এটা মাৰি দিলে জিন্টু বুলি, তেওঁৰ উপাধিটো মই নাজানো, জিন্টু মানে মেডিকেল ৱাৰ্ডত মানে তেওঁ মেডিকেল মেট, এইবিলাক মানে ছিঙি পেলালে, এইবিলাক বেজ চেজ লৈ গ'ল, মাস্ক আছিলে, মাস্কখন লৈ গ'ল ছিঙি পেলাই। নিৰাপত্তাৰক্ষীক ঘুচিয়াই ঘুচিয়াই জেলৰ ভিতৰতে কৈদীয়ে প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ কাৰণ শুনিলে আচৰিত হ'ব আপুনি।
মাত্র এমাহ তেরো দিন পূর্বে বদলি হয়ে অহা অনুপ কুমার মালাকারে ১৯ জুলাই জেলের ভিতর জব্দ করেছিল এক কিলোগ্রাম গাঁজা। বিজয় হাজরিকা নামের কৈদীজনের জব্দ করেছিল গাঁজাখিনি। গাঁজা জব্দ করার ছদিন পাছতে বিজয়ে জিন্টু আর আন এক কৈদীর সঙ্গে মিলি জেলের ভিতরতে আক্রমণ করলে অনুপ কুমার মালাকারক। জোতা আছিলে মানে চুলিত জট বান্ধি আছিলে আর সেই ব্যক্তিজনের ওসর আপনার প্রায় এক কেজি মান ওজনের ভাং মানে মই মানে ধরবলে সক্ষম হয়েছিল আর সেইখানে ভাং ধরার বিনিময়ত আজি মুক মানে একটা ষড়যন্ত্র করে মারপিট করলে আর হত্যার ভাবিকও দিছে মোক জেলের ভিতরে জেলের ভিতরতে গাঁজা ব্যবসায় চলবা কই দিয়ে খুব নিরাপত্তা রক্ষীকে খুঁজে আহত করা ঘটনায় উদঙাই দিছে রাজ্যের কারাগার সমূহ চলি থাকা কাণ্ড কারখানা। এই ক্ষেত্র আন জেলতক একোপ আগবাড়ি আছে ধেমাজি কারাগার, কারণ নদিন ধরে ধেমাজি কারাগারত কারাবন্দী হয়ে আছে প্রাক্তন জেলার দুলাল দাস, যে দুলাল দাসের বিরুদ্ধে আছে বলপূর্বকভাবে নিচাগ্রস্ত করে কৈদীক যৌন নির্যাতন চলার ভয়ঙ্কর অভিযোগ। নির্যাতনত মানসিক ভারসাম্য হেরাই পেলা কৈদীর পরিয়ালে রুজু করা গোচর এতিয়া নিজের কারাগারতে কারাবন্দী দুলাল দাস। নিশ্চিতভাবে এনে জেলারের বাবে জেলের ভিতরতে কৈদীয়ে গুছি যাওয়ার সাহস করব পারিছে নিরাপত্তারক্ষী। পিছে ধেমাজি জেলা কারাগারত সিনেমা সিনেমা লগা এনে ঘটনা ঘটিয়ে থাকিব নে পরিস্থিতি অধিক বেয়ালে যাওয়ার পূর্বে তদন্ত হব এই ঘটনার। ধেমাজির ব্রাহ্মণ বিকাশ বরগোহাই, নিউজ 18 অসম, নর্থ ইস্ট। আর দিনটির শিরোনামত পুনের সময় হয়েছে খন্তেক বিরতি। উভতি আছো বিরতির পাছত। মন্ত্রী হিমন্তর 100 গলের রাজনীতি সন্দর্ভত এসময়ের আহৈটকীয়া মন্ত্রী নীলমণি সেন ডেকার প্রত্যুত্তর। ভগা ভরিরে ফুটবল খেলিব নোয়ার হিমন্তয় করুণায় হিমন্তর দুইখন ভরি ভাগিছে বলে কটাক্ষর প্রাক্তন কংগ্রেসী মন্ত্রীগীর। নির্বাচনের পাছতে প্লাস্টিক সার্জারি বিদেশ চিকিৎসার অফার নীলমণির। প্রথমে নিজের মাজতে হিমন্তর দুইখন ভরি ভাগিছে বলে কটাক্ষক প্রাক্তন কংগ্রেসের মন্ত্রীজন। মানে করোনার পিছত কেন গোল দিব, দুখন ভরি ভাঙি করোনায় ভাঙি পেলাইছে দুখন ভরি, চিফ মিনিষ্টারও দুখন ভরি ভাঙি পেলাইছে। আমার 2021 চনের নির্বাচনের পিছত বিদেশ ভালকৈ চিকিৎসা করা আনার পিছত দেখা যাব ভরি ভাঙি পড়ি আছে দুখন ভরি কেন গোল দিব। আমি নির্বাচনের পিছত প্লাস্টিক সার্জারি লাগে, ভাল চিকিৎসা লাগে, বিদেশের চিকিৎসা লাগে, চিফ মিনিষ্টার আর হিমন্ত বিশ্ব চিকিৎসা করা কংগ্রেসের ফল কংগ্রেসের আগে নিজের গোলটো দিয়া দিয়ে আরম্ভ করক। চিফ মিনিষ্টারের বিরুদ্ধে হিমন্ত বিশ্ব শর্মায় গোল দিয়ক, চিফ মিনিষ্টার হিমন্ত বিশ্ব শর্মাক গোল দিয়ক। আমি সমষ্টির অলিয়ে গলিয়ে আধারশিলা আছে, আশ্বাস প্রতিশ্রুতি নাই, সামাজিক দূরত্ব করোনা কালত সমষ্টির তৎপর অতুল বরা। নির্বাচন আহিছে, নিজ সমষ্টি বোকাখাতত ব্যস্ত মন্ত্রী অতুল বরা, করোনা ত্রাসের মাজতে আধারশিলা স্থাপনত ব্যস্ত মন্ত্রী বরা। এয়া চাও সমষ্টির মানুষ লৈ সমষ্টির তৎপর কৃষিমন্ত্রীগী। সংকটকালত উন্নয়নত গুরুত্ব দিছে ঠিকই, কিন্তু এয়া কি সকলে পাহরিলে সামাজিক দূরত্বর কথা, সামান্য ব্যবধানও নারাখি মন্ত্রীর আগে পাছে এজাক মানুষ, মন্ত্রীও গুরুত্ব নিদিলে সামাজিক দূরত্বক লৈ। করে গেল নিজের কাম, কাটিলে রঙা ফিতা, স্থাপন করলে আধারশিলা। কেবাটনো পঞ্চায়েত কিছুমান টয়লেটের আধারশিলা আমি ইয়াত স্থাপন করেছো, আর কেবাটাও রাস্তা আমি উদ্বোধন করেছো। ইফালে মন্ত্রী বরাক সাংবাদিকে সুধিলে আন এটা কথা, আপনার প্রতিদ্বন্দ্বী জিতেন গগৈর ঘরলৈ কিয় আহিল প্রফুল্ল কুমার মহন্ত? অতুল বরার স্বাভাবিক উত্তর, মহন্ত অহাত আপত্তি কোর? মহন্তর বোকাখাত গমন এনেদরে সহজভাবে ললে অতুল বরাই। রাজনৈতিক প্রতিদ্বন্দ্বী জিতেন গগৈর বাসগৃহ মহন্তর আগমনক লৈ সরব চর্চা চলিছিল রাজনৈতিক মহলত। সি যে নহক, করোনা কালের মাজতে সমষ্টিত ব্যস্ত মন্ত্রী অতুল বরা
মন্ত্রী বৰাই হয়তো ভাবিছে কৰোনা বান এদিন যাব কিন্তু উন্নয়ন হে থাকি যাব সেয়েহে এই তৎপরতা। কাজিরঙার পৰা বিতুপন বৰা, নিউজ 18 অসম নর্থ ইষ্ট। 3 আগষ্টৰ পৰা দেশত তৃতীয় পৰ্যায়ৰ আনলক চিনেমা হল জিম খুলিবলৈ পৰামৰ্শ গৃহ মন্ত্ৰালয়ৰ এই সম্পৰ্কত অনুষ্ঠিত হৈছে বৈঠক। 25% আসনেৰে চিনেমা হল মুকলিৰ সম্ভাৱনা, 50% আসনত অনুমোদনৰ অনুৰোধ চিনেমা হল কৰ্তৃপক্ষই। জিম খোলাৰ ক্ষেত্ৰতো থাকিব বহু বাধা নিষেধ। পুনৰবাৰ জনাব বিচাৰিছোঁ, নতুন নীতি নিৰ্দেশনা লকডাউনৰ ক্ষেত্ৰত যিহেতু 3 আগষ্টৰ পৰা দেশত তৃতীয় পৰ্যায়ৰ আনলক আৰু এই তৃতীয় পৰ্যায়ৰ আনলকত চিনেমা হল জিম খুলিবলৈ পৰামৰ্শ গৃহ মন্ত্ৰালয়ে। যদিও আনলক চলি আছে সমগ্ৰ দেশতে কিন্তু কেইবাটাও ক্ষেত্ৰত নীতি নিৰ্দেশনা আছে, নিষেধাজ্ঞা আছে, যাৰ ভিতৰত চিনেমা হলৰ কথা ক'ব পাৰি, জিমৰ কথা ক'ব পাৰি আৰু শেহতীয়াকৈ চিনেমা হলৰ জিম খুলিবৰ বাবে পৰামৰ্শ গৃহ মন্ত্ৰালয়ৰ। এই সম্পৰ্কত বৈঠক অনুষ্ঠিত হৈছে। 25% আসনেৰে চিনেমা হল মুকলিৰ সম্ভাৱনা কিন্তু 50% আসনত অনুমোদনৰ অনুৰোধ চিনেমা হল কৰ্তৃপক্ষৰ। জিম খোলাৰ ক্ষেত্ৰতো থাকিব বহু বাধা নিষেধ। বহু প্ৰতিভাধাৰী এগৰাকী শিল্পী, 94 বছৰীয়া এইগৰাকী শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাইছিল মৃন্ময় মূৰ্তি। কণ্ঠৰ যাদুৰেও মোহাচ্ছন্ন কৰিছে সহস্ৰজনক, কিন্তু আজিও বঞ্চিত হৈ আছে চৰকাৰী স্বীকৃতিৰ পৰা। নগৰে আছিল সংহদ ৰজা, আ পুত্ৰ সম কৰি তেওঁ এই পালি আছে প্ৰজা। চৌৰানব্বৈ বছৰত ভৰি দিছে তেওঁ, এতিয়াও আওৰাই নাগৰা নামৰ পদ। আ বিষ্ণু ভক্ত ৰজা হিত জগতে বিদিত, আ দুই পুত্ৰ আছে তেওঁৰ কৃষ্ণ ভকত। জীৱনৰ শেষ বয়সত এইগৰাকী শিল্পীয়ে এতিয়াও আওৰাই এসময় তেওঁ বিভিন্ন স্থানত গোৱা নাগৰা নামৰ পদ। শাৰীৰিক দুৰ্বলতাই বাৰুকৈয়ে কাবু কৰিছে মানুহজনক। নলবাৰী জিলাৰ ককয়া গাঁৱৰ ঢকুৱাবন্ধাৰ এই শিল্পীগৰাকী হ'ল উমেশ চন্দ্ৰ ভাগৱতী। কৈশোৰৰ পৰাই শিল্প সাধনাকে জীৱনৰ ব্ৰত কৰি লোৱা ভাগৱতীৰ শিল্পী জীৱন আৰম্ভ হৈছিল যাত্ৰা পাৰ্টিত অভিনেতা হিচাপে। পৰৱৰ্তী সময়ত প্ৰতিমাৰ খনিকৰ হিচাপে আত্মপ্ৰকাশ কৰে। বৃহত্তৰ পশ্চিম নলবাৰী অঞ্চলৰ বিশেষকৈ ধৰ্মপুৰৰ প্ৰায় প্ৰতিখন দুৰ্গা পূজা মণ্ডপত জিলিকিছিল ভাগৱতীয়ে গ্ৰহা প্ৰতিমা। সমান্তৰণকৈ ভাগৱতীয়ে বিভিন্ন অনুষ্ঠানত পৰিৱেশন কৰিছিল নাগাৰা নাম, নিজেই গঢ়িছিল নাম পাৰ্টি, ৰাজ্যৰ বিভিন্ন স্থানত পৰিৱেশন কৰিছিল নাম। কিন্তু এইগৰাকী শিল্পী আজি ভাগি পৰিছে। যোৱা 15-20 বছৰ ধৰি চৰকাৰৰ শিল্পী পেঞ্চন এটাৰ বাবে আবেদন কৰিও সফল হ'ব পৰা নাই। মন্ত্ৰী তথা ধৰ্মপুৰ সমষ্টিৰ বিধায়কগৰাকীকো বহুবাৰ অনুনয় কৰিও নাপালে চৰকাৰৰ ন্যূনতম স্বীকৃতি। সঁচাকৈ বৰ দুখ লগা কথা। উমেশ ভাগৱতীক হওক, ইয়াৰ ওচৰৰ পাজৰৰ মানুহে কাৰিকৰ বুলিয়ে তেওঁ সদায় এটা তেওঁৰ উপনাম আছিলে, তেওঁ সদায় কাৰিকৰ বুলিয়ে জানিছিলে ওচৰৰ মানুহে। আমি সকলোৱে আমাৰ জন্মৰ পৰাই আমি তেখেতক আমাক মানে আচল নামটোৰে মানুহে নামাতে, তেওঁ কাৰিকৰ ঘৰত আছেনে এনেকৈয়ে আহি সুধিছিলে। আমিও কৈছিলোঁ আছে। গতিকে সঁচাকৈয়ে অৱশ্যে তেখেতে যেতিয়ালৈ কাম কৰি আছিলে তেতিয়ালৈ তেওঁ হয়তো এই পেঞ্চনৰ কথাটো ইমান চিন্তা কৰা নাছিলে, কিন্তু এতিয়া লাহে লাহে যেতিয়া দুহাত ভাতি বয়সত জীৱনৰ বিয়লি বেলাত এতিয়া কাম কৰিব নোৱাৰা হ'ল, ঘৰতে বহি যেতিয়া আকৌ ইনকাম নহয়কীয়া হ'ল, তেতিয়া হয়তো তেওঁৰ এই পেঞ্চনৰ কথাটোত অলপ বেছি জোৰ দিছে আৰু নোপোৱাৰ কাৰণে অলপ খুব পাইছে। দেওবাৰে ককয়াবাসী ৰাইজে ভাগৱতীক তেওঁৰ সৃষ্টিকৰ্মৰ বাবে সম্বৰ্ধনা জনায়। আমি তেওঁক এই আমাৰ ফালৰ পৰা আমি তেখেতক সম্বৰ্ধনা জনালোঁ আমাৰ ওচৰ চুবুৰীয়া গাঁওবোৰ, আমাৰ ঢকুৱাবন্ধা গাঁৱৰ পৰা। ককয়াবাসীৰ এতিয়া এটাই আহ্বান, জীৱিত অৱস্থাতেই চৰকাৰে সমুচিত স্বীকৃতি দিয়ক এইগৰাকী শিল্পী। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট।
করোনা আতঙ্কর বন্ধ হয়ে থাকা একাংশ লজ আর হোটেল চলিছে নারী দেহর গোপন বেহা। শনিবার নিশা মানাহ রাষ্ট্রীয় উদ্যানের গাতে লাগি থাকা প্রকৃতি নির্লজত একাংশ দল সংগঠনের তৎপরতাত উন্মোচিত হল গোপন বেহার কথা। এই দল সংগঠনে তিনগী যুবতীক আটক করে আরক্ষী গতালে যদিও পলাই হারিল দুই যুবক। মানাহ রাষ্ট্রীয় উদ্যানের গরিমাত কালিমা, লজত নারী দেহর বেহা, কঠোর শাস্তির দাবি। মানাহ রাষ্ট্রীয় উদ্যানের গাতে লাগি থাকা প্রকৃতি নির্লজত নারী দেহর অবৈধ বেহার ঘটনা পোহরলে অহার পিছতেই তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। ঘটনা জড়িত দোষীক উচিত শাস্তি প্রদানের লজখন সিল করার দাবি জানাইছে বিভিন্ন দল সংগঠনে। লকডাউনের সুযোগ লৈ মানাহ রাষ্ট্রীয় উদ্যানের গাতে লাগি থাকা পর্যটক আবাসত চলিছে নারী দেহর অবৈধ বেহা। লজ সমূহত বর্তমান পর্যটকের অহা যাওয়া সম্পূর্ণ বন্ধ যদিও লোকচক্ষুর আড়ত এসামে চলাই আহিছে উন্নতি কার্য, যত সহযোগ করেছে লজ সমূহত নিয়োজিত কর্মচারী। লজ সমূহ বন্ধ থাকার মাজতেই শুকুরবারে নিশা প্রকৃতি নির্নামের লজখনলৈ এখন নাম্বার প্লেটবিহীন গাড়ীত নৈশ যাপনের আহিছিল দুই যুবক আর তিন যুবতী। হিন্দু জাগরণ মঞ্চের সদস্যের স্থানীয় লোকে ঘটনার সম্ভেদ পাই লজখনত উপস্থিত হওয়ার পিছতেই পরিস্থিতি উত্তপ্ত হয়ে পড়ে। ইয়াতে মানে প্রত্যেক প্রায় আমি মানে আমি গম পাও যে ইয়াতে বিভিন্ন ধরনের অনৈতিক কার্যকলাপ চলি থাকে। ইয়াত দেব মানে লড়াছালীবিল বাইরের পর আহে আর লজ কর্তৃপক্ষ কোনো ধরনের প্রমাণপত্র নোহাক নারাখাক এই লজবিল থাকিব দিয়ে। দুই পক্ষের হতাহতির মাজতেই লজর ভাড়া লৈ লওয়া কোঠাটোর খিড়কি আর গ্লাস ভাঙি উলাই আহে অভিযুক্ত তিনি যুবতী। সুযোগ বুঝি পলায়ন করে দুই অভিযুক্ত যুবক। ইয়ার পিছতেই ঘটনাস্থলীত বাঁহবাড়ি আর গোবর্ধনা আরক্ষী উপস্থিত হয়ে করাত্ত করে থানালৈ লৈ যায় অভিযুক্ত তিনি যুবতীক। ইতিমধ্যে ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে বিভিন্ন মহলত। উক্ত চারি সংগঠনের নেতা কর্মীয়ে লজখন সিল করার প্রশাসনক দাবি জানার ঘটনার জড়িত দোষীক উপযুক্ত শাস্তি প্রদানের দাবি জানাইছে। মুসলপুরের মনোহর রাজবংশী রিপোর্ট নিউজ 18 নর্থ ইস্ট। রেন্ডম টেস্ট করার পাছতে এতিয়া ধুবুরী গৌরীপুর ঘুরা ঘুরে উলাইছে কোভিড পজিটিভ আতঙ্ক। টেস্ট করবলে অহা লোকের সংখ্যা কমিছে দিনক দিনে। রাইজে সহযোগ নকরিলে ভয়ঙ্কর বিপদের দিকে এই অঞ্চল। রেন্ডম টেস্ট করলে ধুবুরীর গৌরীপুর হুড় হুড়াই উলাইছে কোভিড পজিটিভ আতঙ্কতে টেস্ট করবলে অহা লোকের সংখ্যা কমিছে দিনক দিনে। রাইজে সহযোগ নকরিলে ভয়ঙ্কর বিপদের দিকে অঞ্চল। করোনা মহামারীর গড় সংক্রমণের আশঙ্কাত ধুবুরীর গৌরীপুর কন্টেইনমেন্ট জোন ঘোষণা করা হয়েছিল দুটাকে ওয়ার্ড। আর তার উদ্দেশ্য এটাই আছিল র্যান্ডম টেস্ট করা হবে দুটাকে ওয়ার্ডের প্রতিজন ব্যক্তি। গণ সংক্রমণের আশঙ্কাত বৃহস্পতিবার ধুবুরীর গৌরীপুর সোয়ালী হাইস্কুলত আরম্ভ হয়েছে র্যান্ডম কোভিড 19 পরীক্ষা। কিন্তু প্রায় 6000 জনবসতির অঞ্চলের পরীক্ষা করবলে আহিল 300 জন। তিন দিন ধরে গৌরীপুর সোয়ালী হাইস্কুলত চলিল র্যান্ডম টেস্ট। প্রথম দিনা মানু আহিল 118 জন, দ্বিতীয় দিনা 46 জন, আর তৃতীয় দিনাত পোয়া গেল প্রায় 80 জন। আর এই তিন দিনত প্রথম দিনা 20 জন পজিটিভ, দ্বিতীয় দিনা 4 জন পজিটিভ, আর তৃতীয় দিনা 7 জনকে পজিটিভ। বৃহস্পতিবারে পজিটিভ 20 জন, শুকুরবারে পজিটিভ 4 জন, শনিবারে পজিটিভ 14 জন। প্রথম দিন উলালে 20, 20টা কেসে আমার গৌরীপুর টাউন এরিয়ার হয়। তার পিছদিনা আমার উলালে 4টা আমার টাউন এরিয়ার হয়। অ্যাকচুয়ালি আমি আমার আশা বা অঙ্গনবাদী ওয়ার্কার যিনি আছে সিহতর দ্বারা আমি গাঁয়ে গাঁয়ে প্রত্যেকটা ঘরে ঘরে একটা অ্যাওয়ারনেস করে আছো। কিছু মানুষে অল্প আতঙ্কিত হয়ে আছে। উল্লেখযোগ্য যে গৌরীপুর বজার অঞ্চল আর 2 নম্বর ওয়ার্ডর পোদ্দারপাড়া, সুভাষপল্লী আদি অঞ্চলের পরা টেস্টর ক্ষেত্র রাইজর সহযোগিতা তেনেই কম। তেনে অঞ্চলের রাইজে ক্যামেরার সম্মুখতে প্রকাশ করলে তেওঁলোকৰ অসুবিধা। সবে কত নাহায় তো ভয় পায়। তোমার ঘরে সবে টেস্ট করালে? আমার ঘরের মানুষ কেটে করাইছে আর কেটে নাহায় আর কয় ভয় লাগি আছে। কি পজিটিভ বলাইছে? পজিটিভ নাই, পজিটিভ এটা বলা নাই। তেতিয়াহলে আমার পাড়া তুলাইছে নয়, এই কারণে নাহায় বলে। ইয়ারপরে গুয়াহাটি লই যাব, ট্রিটমেন্ট করিব, হেন করিব, তেনকে এই কারণে নাহায়। টেস্ট করাব নাহায়? নাহায়। তেনে ক্ষেত্র জিলা উপায়ুক্তই নির্দেশ দিছে গৌরীপুর বজারের প্রতিখন দোকানের মালিক আর কর্মচারীর র্যান্ডম টেস্ট বাধ্যতামূলক।
যে এখন অর্ডার উলিয়াই দিব ডিসি স্যার অফিসৰ পৰা যে আমাৰ যিমানখিনি মানুহ আছে বজাৰৰ এটলিষ্ট দোকানীবিলাক আৰু দোকানৰ যিখিনি কৰ্মচাৰী আছে ইহঁতক এটা মেণ্ডেটৰী অৰ্ডাৰ দিয়া হ'ব যে বাধ্যতামূলকভাৱে আপোনালোকে টেষ্ট কৰাবই লাগিব নহ'লে প্ৰশাসনৰ তৰফৰ পৰা হয়তো ইয়াৰ যিটো কণ্টেইনমেণ্ট জ'ন বা যিখিনি বাধা বিঘিনি দিয়া হৈছে এইটো এটা এক্সটেণ্ড হ'ব পাৰে আগন্তুক দিনত কোভিড নাইণ্টিনৰ ৰেণ্ডম টেষ্টত ৰাইজে সহযোগিতা নকৰিলে ভয়াৱহ বিপদৰ পিনে যে গৌৰীপুৰে গতি কৰিব সেয়া নিশ্চিত ধুবুৰীৰ গৌৰীপুৰৰ কৰোনা সংক্ৰমণ ৰোধ কৰিবলৈ হলে এতিয়া প্ৰয়োজন ৰাইজৰ সহযোগ আৰু সেই ৰাইজৰ সহযোগ আহ্বান কৰিছে সকলো পক্ষ জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি স্বাস্থ্য বিভাগৰ কৰ্মী প্ৰতিজনে বিচাৰিছে ৰাইজ স্বতঃস্ফূৰ্তভাৱে আহক আৰু তেওঁলোকৰ ৰেণ্ডম টেষ্ট কৰক গৌৰীপুৰ ছোৱালী হাইস্কুলত কিন্তু বিগত তিনিদিনত মাত্ৰ 300 লোকহে পৰীক্ষা কৰাত কিন্তু চিন্তাত পৰিছে সকলোৱে ইফালে এইবাৰ সচেতনতাৰ বাবে ৰাজপথত নামি পৰিল আৰক্ষী ধুবুৰীৰ নৱনিযুক্ত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই গৌৰীপুৰৰ কণ্টেইনমেণ্ট জ'নৰ নাগৰিকক ৰেণ্ডম টেষ্টৰ বাবে আগবাঢ়ি আহিবলৈ আহ্বান জনায় আৰক্ষী অধীক্ষকৰ এই আহ্বানক ৰাইজে কিমান সঁহাৰি জনায় সেয়াহে লক্ষণীয় হ'ব ধুবুৰীৰ পৰা কেমেৰা পাৰ্চন ৰাজা শৰ্মাৰ সৈতে জ্যোতিৰ্ময় চক্ৰৱৰ্তী নিউজ 18 অসম অৱশেষত আহৰি পালে দক্ষিণ কামৰূপৰ সৰ্বশ্ৰেষ্ঠ হোৱা 30খন গাঁৱৰ ৰাইজৰ খবৰ ল'বলৈ গ'ল মন্ত্ৰী কেশৱ মহন্ত নিশা মন্ত্ৰীৰ ভ্ৰমণক লৈ সম্প্ৰতি ৰাইজৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়া দিনত বৰ ব্যস্ত সেয়ে নিশাই ওলাল ৰাইজৰ দুখৰ বুজ ল'বলৈ হয় এটা ব্যাকৰণ বিভাগৰ মন্ত্ৰী তেওঁ জলসম্পদ দপ্তৰ তাতে আকৌ বানপানীৰ বতৰ ব্যস্ততা বাঢ়িবই সেয়ে নিশাই দুৰ্গতৰ খবৰ ল'বলৈ গ'ল মহানগৰীৰ গাতে লাগি থকা দক্ষিণ কামৰূপৰ 30খন গাঁৱৰ বান খহনীয়াত সৰ্বস্ব হেৰুওৱা ৰাইজৰ খবৰ ল'বলৈ গ'ল কেশৱ মহন্তই মই যোৱা এটা ঠাই উদাহৰণ দিয়ক মই যোৱা এটা জাগা আপুনি উদাহৰণ দিয়ক যে তাত মই যোৱাৰ পিছত ক'ৰবাত কাম হোৱা নাই তাৰমানে ইয়াত চাওক মোৰ কথা হ'ল কি মই কৰিব পাৰিলে কৰিম বুলি ক'ম আৰু নোৱাৰিলে ইয়াতে নো বুলি ক'ম গতিকে মই যিটো কৰিব পাৰো মই সিমানটো কৰিম মন্ত্ৰী যাব হঠাৎ বাঢ়িল ব্যস্ততা কিন্তু কাৰ কিয় মন্ত্ৰীক দেখুৱাব লাগে কাম আৰম্ভ হোৱাই নাছিল সেয়ে ঠিকাদাৰৰ দৌৰাদৌৰি লাগিল ট্ৰাকে ট্ৰাকে পৰিলগৈ নিৰ্মাণ সামগ্ৰী কিন্তু কথাটো জানিবলৈ পাৰি স্থানীয় ৰাইজে আগভেটি ধৰিলে ঠিকাদাৰৰ ট্ৰাক কালি এনে কোনোবা মন্ত্ৰী এম এল এ আহিব সেইকাৰণে এইবিলাক নদীৰ প্ৰটেকশ্যন বুলি তেওঁলোকে পেলাব বিচাৰিছে গতিকে এইবিলাকৰ একো কাম নাই উল্লেখযোগ্য যে সমগ্ৰ দক্ষিণ কামৰূপত মহাবাহু ব্ৰহ্মপুত্ৰৰ তীব্ৰ খহনীয়াত 3 কোটিতকৈও অধিক গাঁও জাহ যোৱাৰ পিছতো খহনীয়া প্ৰতিৰোধ কৰিব নোৱাৰিলে চৰকাৰে কোটি কোটি টকা ব্যয় সাপেক্ষে সময়ে সময়ে চৰকাৰে আঁচনি ৰূপায়ণ কৰিছে ঠিকেই কিন্তু বিষয়ামূলাৰ দুৰ্নীতিৰ বোজা সহিব নোৱাৰাৰ পৰিণতিতেই উপকৃত হোৱা নাই জনসাধাৰণ শনিবাৰে নিশাও মন্ত্ৰী কেশৱ মহন্তৰ আগমন আশ্বাসে আশ্বস্ত কৰিব নোৱাৰিলে ৰাইজক ছয়গাঁও পলাশবাৰীৰ বাসিন্দাৰ অভিযোগ এবছৰ পূৰ্বেও মন্ত্ৰী কেশৱ মহন্তই বহু আশ্বাস দি থৈ গৈছিল এনেস্থলত এইবেলি মন্ত্ৰীৰ আশ্বাসত আশ্বস্ত হোৱা নাই ৰাইজ আজাৰাৰ পৰা ধ্ৰুৱ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট দিনটোৰ শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে সময় ক্ষতি বিৰতি কমিবলৈ আৰম্ভ কৰিছে যদিও ঘূৰি অহা নাই স্বাভাৱিক অৱস্থা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতি কাষৰীয়া অঞ্চল বৰ্তমানেও পানীৰ তলত ৰাষ্ট্ৰীয় উদ্যানলৈ স্বাভাৱিক অৱস্থা ঘূৰি নহাত বন্যপ্ৰাণীসমূহে আশ্ৰয় লৈ আছে ওখ স্থানত একেদৰে বানাক্ৰান্ত কাজিৰঙাৰ গ্ৰাম্যাঞ্চলৰ লোকসকলেও আশ্ৰয় লৈ আছে অস্থায়ী বাট শিবিৰত পানী হৈছিল ইয়াত 10 ফুটৰ পৰা অলপমান কমিছে পানী 1-2 ইঞ্চিমান চাংঘৰবোৰো ডুবি গৈছে বৰ্তমান এতিয়া ডুবি যোৱাৰ কাৰণে এতিয়া চবেই ইয়াত মানুহে এই শিবিৰ কেম্পত আছে আমি ইয়াতে থাকোঁ মানে 2 এজন মানুহ ইয়াত অহা যোৱা কৰি থাকিবলগীয়া হয় কাৰণ এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এই গঁড় হাতী পহু এইবিলাক মানে
আমার এই ঘরকিটা নষ্ট করে যে সেইটো কারণে চাবলগিয়া হয় কেতিয়াবা আহি। সাপ্তাহিক লকডাউনৰ অন্তিম দিনত মহানগৰীৰ ৰাজপথত দুটা বিপৰীত দৃশ্য। এফালে চৰকাৰী নিৰ্দেশনা ৰক্ষা কৰাত ব্যস্ত আৰক্ষী আৰু আনফালে লকডাউনত জুৰুলা হোৱা দৰিদ্ৰৰ হাহাকাৰ। সাপ্তাহিক লকডাউনৰ অন্তিম দিনত মহানগৰীৰ ৰাজপথে ৰাজপথে আৰক্ষীৰ তালাচী। লকডাউন ভংগকাৰীৰ বিৰুদ্ধে জৰিমনা, জব্দ বাহন। চেকিঙত ধৰি লওক 70% গাড়ীটো লিগেল পালোঁ, কিন্তু 30% গাড়ী আনলিগেল পালোঁ। তেওঁলোকক ধৰি পেলাই আমি ফাইন কাটি দিলোঁ। তো এনেকুৱা খুব কম 10-12টা গাড়ী আমি নান এফায়াৰ কাটি দিলোঁ, সব কাটি কাটি কোৰ্টত পঠাই দিলোঁ। উইদাউট ড্ৰাইভিং লাইচেন্স 3টা কাটিলোঁ। এই দৃশ্য মহানগৰীৰ গুৱাহাটী ক্লাবৰ। দেওবাৰে পুৱাৰে পৰা পথটোত চলিল আৰক্ষীৰ অভিযান। পথটোৰে অতিক্ৰম কৰিব বিচৰা প্ৰতিখন বাহনৰ তালাচী আৰক্ষীৰ। জৰুৰীকালীন বাহন তথা প্ৰশাসনৰ অনুমতি থকা বাহনৰ বিপৰীতে আন কোনো বাহন পাৰ হ'বলৈ নিদিলে আৰক্ষীয়ে আইন ভংগকাৰীক পিহিলে জৰিমনা। যিকেইটা জেণ্টেলমেন আছে তেওঁলোকতো ভয় খাইছে, কিন্তু সমাজ ভিতৰত কিছুমান মানুহ এনেকুৱা আছে ন, তেওঁলোকক মানে বুজোৱাটো বহুত টান আছে। পুলিচেও বুজাব নোৱাৰে আৰু যিমানে টিভি মিডিয়াত গভৰ্ণমেণ্ট এডভাইজ কৰি আছে প্ৰায়ভাগ মানুহটো বুজি পায়, কিন্তু কিছুমান সমাজত বদমাছ আছে ন, তেওঁলোক বুজি নাপায়। অৱশ্যে আৰক্ষীৰ এনে জৰিমনাৰ বিপৰীতে এইবাৰ চাওক আন এক দৃশ্য। লকডাউনে বিপদ মাতিছে উপায়হীন দুৰ্ভগীয়া বহু জনতাৰ। তাৰ ভিতৰত এইগৰাকী মহিলা, নাম পূজা বড়ো। ঘৰ বকুৰ, নিজে বাহন চলাই বকুৰ পৰা বামুনি মৈদামত খাদ্য সামগ্ৰী বিক্ৰীৰ বাবে আহে মহিলাগৰাকীয়ে। লকডাউনৰ নীতি নিয়ম জানি শুনিও পেটৰ তাৰণাত ওলাই আহিছে মহিলাগৰাকী। বহুত অসুবিধা হৈছে, এনেকুৱা অসুবিধা হৈছে মানে নিজেকে নিজে এনেকুৱা হৈছে যে বাচ্চা কয় মা মোক 1 টকা এটা দি, মানে দিব পৰা ক্ষমতাখিনি নাথাকিয়ে সেনেকুৱা হৈ পৰিছো মানে। তথা উপায় নহাত মানে ওলাই আহিছো আৰু। ওলাই আহিলেও কয় বাইদেউ আপুনি কিয় ভংগ কৰিছে লকডাউন, বোলো উপায় নাই, চলিব তো লাগব না, খাব তো লাগবই না। পুলিচে তো বাধা দিয়ে, দিলেও আৰু মানে বাধা নিজে আহিব লগা বাধ্য বস্তু, কাৰণ খাম কি চলিম কি, এনেকুৱা অসুবিধা হৈ পৰিছো মানে নিজকে নিজে কিন্তু এনেকুৱা নিজে কান্দো নহয় মানে বুজাব নোৱাৰো। লকডাউন ভংগ কৰাৰ বাবে মহিলাগৰাকীক জৰিমনা আৰক্ষীৰ। মোৰ নামটো পূজা বড়ো। কলৰ চিজিনটো কল ভাড়া মাৰি আছো, মানে মই নিজে দিওঁ, তাৰপিছত ডাব আছে গাঁৱত, ডাবিলাক আনি হোলচেলাৰো দিওঁ। তাৰপিছত আৰু আনাৰস আছে, এতিয়া আনাৰস আনো, এতিয়া হাজবেণ্ড নাই মইতো চলিব লাগবই, কাৰণ আনৰ সত্ত মই ভিখাৰী কৰি খাব নোৱাৰো, পাৰিম জানো। তাৰ পৰা যদি এই দেহাত তলত যদি ভিক্ষা পাতি ক'ব তোমাৰ ভৰি হাত ভাঙা নাই, তুমি ভালকৈ খাব লাগে, কিয় এনেকুৱা আছা, মোক কোনোবা দিব পইচা, কোনেও নিদিয়ে। সেইকাৰণে নিজৰ ভৰিত যিখিনি পাৰোঁ সেইখিনি নিজে মানে চেষ্টা কৰি 3টা বাচ্চাক মানে পঢ়াই আছো আৰু। প্ৰশ্ন হয়, এফালে চৰকাৰী নীতি নিৰ্দেশনা, আনফালে দুখীয়াৰ পেটৰ তাৰণা, তাৰ মাজতে হাহাকাৰ এতিয়া দৰিদ্ৰজনৰ। কেমেৰা পাৰ্চন মনোজ দুৱৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। মহানগৰীত পিতৃৰ সৈতে ঔষধ কিনিবলৈ অহা বিশেষভাৱে সক্ষম কিশোৰক প্ৰহাৰ কৰা ঘটনাৰ চাঞ্চল্যময় নুৰ যাওঁতে নলবাৰীত পুনৰ আৰক্ষীয়ে দেখুৱালে দাদাকী। শনিবাৰে সন্ধিয়া নলবাৰী আৰক্ষীয়ে কোবাই মূৰ ফালিলে হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া এগৰাকী বৃদ্ধক। আৰু প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। ৰাইজৰ সেৱাৰ মনোবৃত্তি, ইয়াত বছগিৰি কৰা মনোবৃত্তিৰে অসম পুলিচত থাকিব নোৱাৰে। কথা হ'ল এই সেৱাৰ মনোবৃত্তিটো আহৰণ কৰি আমি কাম কৰিব লাগিব। আৰক্ষী সঞ্চালক প্ৰধানৰ সংবাদমেল শেষ নহ'লেই আকৌ আৰম্ভ হ'ল আৰক্ষীৰ দাদাগিৰি। ভৰলুকাণ্ডৰ পাছত এইবাৰ নলবাৰীত আৰক্ষীৰ দাদাগিৰি। ভৰলুমুখত পিতৃৰ সৈতে ঔষধ কিনিবলৈ যোৱা বিশেষভাৱে সক্ষম যুৱকক প্ৰহাৰ কৰাক লৈ উত্তাল হৈছিল ৰাজ্য। দোষী আৰক্ষীক শাস্তি বিহাৰ প্ৰতিশ্ৰুতিৰ প্ৰতিধ্বনি মাৰ নৌ যাওঁতেই নলবাৰীত হাজিৰা কৰি খোৱা বৃদ্ধৰ ওপৰত জঁপিয়াই পৰিল আৰক্ষী। আৰক্ষীয়ে কোবাই মূৰ ফালি দিলে বৃদ্ধৰ। শনিবাৰে হাজিৰা কৰি ঘৰলৈ উভতি অহাৰ বাটত সোধপোচ নকৰাকৈ যতীন দাসক কোবাই ঘূনিয়া কৰিলে আৰক্ষীয়ে। বেলখৰ থানাৰ অন্তৰ্গত বালিজাৰ খাৰসিঠা পথত চলিল নলবাৰী আৰক্ষীৰ দাদাগিৰি। মূৰ ফালি যোৱা যতীন দাসৰ খবৰ লবলৈ এতিয়ালৈকে ঘৰখনত উপস্থিত হোৱা নাই কোনো এজন আৰক্ষীৰ লোক। তাৰ বিপৰীতে আৰক্ষীয়ে ফোনযোগে ঘটনাটো মেনেজ কৰাৰ চেষ্টা কৰাৰ অভিযোগ তুলিলে পৰিয়ালে।
আনকি মধ্যস্থতাকারীৰ হতুৱাই পৰিয়ালক সংবাদ মাধ্যমৰ কাষ নচপাৰো পৰামৰ্শ নলবাৰী আৰক্ষীৰ। নলবাৰী আৰক্ষীৰ কাণ্ডত স্তম্ভিত পৰিয়াল, ঘটনাত আৰক্ষী সঞ্চালক প্ৰধানৰ হস্তক্ষেপৰ দাবী ভুক্তভোগী পৰিয়ালটোৰ। মারিলে সেই কথাটো তদন্ত করি এটা দিব লাগে তার অনুরোধ করছো আর ডিজিপি স্যারক। পাছে প্রশ্ন হয় লকডাউন আর সান্ধ্য আইন প্রযোজ্য করবলে গই দাদাগিরি চলায় নে বর্বর আরক্ষী পাবনে শাস্তি